I grew up in a place where they told you what to chase, told you how to run the race. Every move was on the page, but I didn't like their way. Had to fight and misbehave, had to find a way to change, had to leave to find my way. Caught up in a daydream, I beat my mind up there almost daily. It's how I pass time, no opinions safely. It's how I understand what I want in this place. See, cause everybody wanna tell you bad things, what could go wrong, what fame brings. But success is a finicky thing, and if you ain't sure, no, it'll never be. I don't wanna let myself down. প্ৰথমতে আপোনালোকক নৈখন দেখাই লওঁ, তাৰপিছতে বাকী কিয় ক'ত আছোঁ কি কথা। এইখন হ'ল ধনশ্ৰী, ধনশ্ৰী নৈ। এইপিনে গৈ ধনশ্ৰীৰ মুখ আছে, ব্ৰহ্মপুত্ৰত লগ হয়। এইখন ধনশ্ৰী মানে এইখন বোকাঘাট, নহয় জানো? বোকাঘাট। এতিয়া বৰ্তমান গম পালে মই ক'ত আছোঁ, বোকাঘাটত আছোঁ, ধনশ্ৰী নৈ পাৰত আছোঁ। আহিছিলোঁ বৰশী বাবলৈ, আৰু মইতো নুমলীগড়লৈ ট্ৰেঞ্চফাৰ হৈছোঁ বুলি আপোনালোকে গম পায়, মই আগৰ ভিডিঅ'টোত জনাইছিলোঁ। তো আজি এয়া লালুদা প্ৰায় দেখিছে মোৰ ভিডিঅ'ত, তেখেত গোলাঘাটত থাকে, তেখেতৰ লগতে আজি আহিলোঁ। সেই তাত আছে জেমছ আৰু তেখেতৰ লগৰ এজন আছে, এইজন তেখেতৰ নাম কি, মনোজ, মনোজ এজন এজন, তেওঁলোক দুজনে বাই আছে বৰশী। তো লালদাই বহি আছে, মানে জেগাটো চাইছে কেনেকুৱা কি হ'ব। তো আমিও আহিলোঁ লগত, বহুত দিনৰ মূৰত মানে একচুৱেলি নৈলৈ আহিলোঁ। শিৱসাগৰতো তেনেকৈ নৈত যোৱা নাছিলোঁ ইমান, কিয়নো মাছ খোৱা নাছিলে। তো আজি মানে ইয়াত থাকিয়ে তো লালদাই ক'লে ব'লা ফুৰি আহোঁগৈ, তই আহিলোঁ। তো লালদা ইয়াত কেনেকুৱা কি কি মানে কিয় বিখ্যাত মানে ধনশ্ৰী নৈ, কওকচোন কিবা এটা। মানে বৰালি পৰিমাণটো বেছি আছে, আগত যোৱা বছৰ যথেষ্ট বৰালি ধৰিছোঁ ইয়াতে, সেইকাৰণে এইবাৰ ফাৰ্ষ্ট আহিছোঁ। আজি কি হয় বহিম অলপ দেৰিলৈকে, নোপোৱালৈকে আছে, পাম বুলি আশা আছে, কি হয় এতিয়া দেৰিকৈহে গম পাম। তো আকৌ এবাৰ সকলোলৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, আগতেও দিছিলোঁ, যদি আকৌ আজি এই ভিডিঅ'টোত দিছোঁ সকলোলৈ যাতে নৱবৰ্ষৰ শুভেচ্ছা থাকিল। মোৰ পোঙাটো সোমালে নিব বাৰু, মই বৰশী এটা পাতিছিলোঁ, ফচি থাকিলে, বলুৰটা পাতিছিলোঁ, সেই তেখেতো তেনেকুৱা থাকে, মানে ফচি থাকিলে, টানি আছে দিছেনে বস্তা, গোটেই আচলতে বস্তা ফচিছে। এই বৰশীটো পেলাই থৈ দিছোঁ, এতিয়া টানিলে মাছে এৰুৱালে এৰুৱাব, নহ'লে ছিঙিব লাগিব আৰু। বাৰু ভিডিঅ'টো চাব সম্পূৰ্ণ, যদি মাছ লাগে দেখামেই, এনেও ভিডিঅ'টো যেতিয়া ষ্টাৰ্ট কৰিছোঁ অলপ হ'লেও ভিডিঅ' এটা বনামেই। তো পৰাপক্ষত ভিডিঅ'টো চাব, ভাল লাগিব, দেখাই যাম ইয়াৰ পৰিৱেশ, লগত থাকিব। হেণ্ড লাইন পেলাইছোঁ মই, বৰালি মাছ লগাই ব্ৰইলাৰ টোপ লগাই পেলাইছোঁ নৈখনত, সোঁত আছে পূৰা জেমছ ষ্টিক লৈ ৰৈ আছে। মই ষ্টিক আনিছোঁ, কিন্তু কথা হ'ল কি, ব্ৰেডেড লাইন লাগি থকাৰ কাৰণে মই ষ্টিক বোৱা নাই। লালুদা তাত বহি আছে, মনোলাইনহে কামত দিব, ব্ৰেডেড লাইন মানে কি হ'ল, বাই চান্স ফচি যাব লাগিলে চিঙা মুস্কিল হৈ যাব, সেইকাৰণে ব্ৰেডেড লাইনত ল'লোঁ। হেণ্ড লাইন পেলাইছোঁ, হেণ্ড লাইনত আছিলে মনো, কাইট বান্ধি ল'লোঁ, পেলাই দিছোঁ, কি হয় চাওঁ, টানে নাটানে মাছে, অপেক্ষা কৰি আছোঁ। আপোনালোকে ভিউটো চাওক, কি ধুনীয়া ভিউ। এইপিনে গুচি গ'লে মানে কাজিৰঙা পায় বুলি কৈছে, এইটো চাইডে গৈ ব্ৰহ্মপুত্ৰ পায়, ব্ৰহ্মপুত্ৰ এই পাৰটোৱে কাজিৰঙা, এই পাৰটো, এই পাৰটোৰ ইপাৰেই কাজিৰঙা। ইয়াত গোটেই পাৰ্টিও খাই আছে ইপাৰে ইপাৰে, এই তাত তাত পিকনিক খাই আছে, পূৰা ধুনীয়া লাগিছে জেগাটো। এতিয়া মাছে টনাৰ অপেক্ষাত আছোঁ আমি আৰু, চাব ভিডিঅ'টো। সেই তাত বহি আছিলোঁ, মাঙলিকজন তাত বহি আছিলোঁ, ইমানেই সোঁত নৈখন, বুজিছেনে কি কৰিম আৰু। তাতো মানে নোৱাৰিলোঁ, উঠিবলৈ লওঁতে বহুতো ফচিলে, তাত ছিঙিলোঁ, আকৌ আহি এই জেগাটোত বহিছোঁ, ইয়াত পেলাইছোঁ। এতিয়া নাজানো এতিয়ালৈকে মাছ কোনো পোৱা নাই, আন্ধাৰ হৈও আহিছে, দেখাব পাৰিম নাজানিম, নাজানিম আৰু মাছ আপোনালোকক, ভিডিঅ'টো চাব, কিন্তু যদি পাৰোঁ মাছ দেখাওঁ, পাওঁ তেতিয়া দেখাম আপোনালোকক।
অন্যথা বিদ্যুৎও চলি থাকিব বাৰু। কি হ'ল, আহিলোঁ বুলিয়ে মাছ পাব লাগিব কোনো কথা নাই। প্ৰথম নতুন জেগা আহিছোঁ, ট্ৰাই কৰিছোঁ, চাম আকৌ কেতিয়াবা আহিম নে কি কৰিম। আৰু এতিয়া এইটো ছিজনত প্ৰায় বৰালি পোৱাই নাই বহুত মানুহে, এইও মই চেষ্টা কৰিছোঁ পাবলৈ। ধনশ্ৰী নৈ এখন, এখন ধনশ্ৰীৰ মুখ বুলি কয়, আগতে গৈ মানে ব্ৰহ্মপুত্ৰখন আছে, ব্ৰহ্মপুত্ৰখন পৰে আৰু ইপাৰে কাজিৰঙা বুলি কৈছিলোঁ, ইপাৰে বোলে কাজিৰঙা ওচৰৰ মানুহে কৈছে, তেওঁলোকে কৈছে মইতো চিনি নাপাওঁ, মানে এইপিনি গুচি গ'লে ব্ৰহ্মপুত্ৰখন পায় পাই মেলি কাজিৰঙাখনো পায় মাজতে। তো চাওঁ, ট্ৰাই কৰি আছোঁ, যদি মাছ লাগে আপোনালোকক দেখাম, নহ'লেও বিদ্যুৎ চাব মুঠতে আৰু। কিমান উৎসুক, এই দূৰত পিকনিক খাই আছে মানুহবিলাকে, গানৰ আৰ্চ পাইছে চাগে, দূৰত পিকনিক চিকনিক চলি আছে, এই নৌকাৰী পাৰ হৈছে চব। আমাৰ দুজন ইয়াত আছে, এজন এই ইজন দেখিছে নে এজন, আৰু দুজন ইয়াত, এয়া এজন দূৰত আছে, এই তাত আছে ফেৰীখনৰ ওচৰত। ৱেইট কৰিম, চাওঁ কিমান দূৰ পাওঁ, ভিডিঅ'টো সম্পূৰ্ণ চাব দেই, ভাল লাগিব, নতুন জেগা নতুন নৈ, নাম শুনিছিলোঁ আগতে ধনশ্ৰী, আজি পাইছোঁ। ট্ৰাই কৰিছোঁ আৰু, এই বেক্টেৰে পিকনিক চলি আছে, আন্ধাৰ হৈ যোৱাৰ কাৰণে আপোনালোকক মাছটো ধৰা দেখাব নোৱাৰিলোঁ, সেই নৈ মাছটো দেখাই দিছোঁ। সেই নৈখনলৈ গৈছিলোঁ ধনশ্ৰী, তাতে লাষ্টত গৈ আন্ধাৰতে ধৰিলে, একো মানে কি ক'ম আপোনালোকক, কেনেকৈ দেখাম নিজে, আপোনালোকে এই টচৰ পোহৰত দেখাই আছোঁ এতিয়া বৰ্তমান, ইমানে আন্ধাৰ। এতিয়া উঠি আহিলোঁ, এতিয়া মাছটো এইটো আমাৰ এজন এজন পালে, প্ৰায় ডেৰ কিলোমান হ'ব মাছটো, যি কি নহওক মানে নীল নগ'ল, আহি আপোনালোককো কিবা এটা দেখাব পাৰিলোঁ মাছটো, মাছ এটা অন্ততঃ দেখালোঁ, নিজৰ চেহেৰাটো নেদেখাওঁ আৰু এতিয়া। যদি ভিডিঅ'টো চাব সম্পূৰ্ণ, যদি ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো, কাষত থকা বেল আইকনটো টিপি অল কৰি ল'ব। তেনেহ'লে আজি ৰাখোঁ, ধন্যবাদ, জয় অসম।